Hello welcome to our channel Gyan Kalyan In our previous chapter atoms and molecules we have learned that the objects that we can see feel or touch are made up of atoms and molecules The advent of Dalton's atomic theory led to the progress of chemistry He proposed that an atom is the smallest particle of an object and is indivisible The atomic theory of Dalton was widely accepted but as studies on atoms went on Questions start arising like what makes an atom of one element different from the other elements? And are atoms really indivisible? Well, to answer this question, scientists like J.J. Thompson, Goldstein, Rutherford, Bohr and others did several experiments and proved that atom is not the smallest indivisible particle, but has a complex structure of its own and is made up of still smaller particles like electrons, protons and neutrons, etc. দিছ আৰ কল্ড চাব এটমিক পাৰ্টিকলছ ইলেক্ট্ৰনছ প্ৰটনছ এণ্ড নিউট্ৰন আৰ ৰেগাৰ্ডেড এজ দি ফাণ্ডামেণ্টেল পাৰ্টিকলছ গতিকে আমি ষ্ট্ৰাকচাৰ অফ এন এটম এই চেপ্টাৰটোত ইলেক্ট্ৰন প্ৰটন নিউট্ৰন এই চাব এটমিক পাৰ্টিকল কেইটাৰ কথা ডিচকাছ কৰিম আৰু লগতে ছাইণ্টিষ্টসকলে এটা এটমৰ ষ্ট্ৰাকচাৰ ডিটাৰমাইন কৰোঁতে কি কি মডেল ডেভেলপ কৰিছিলে আমি সেই মডেলবোৰৰ বিষয়েও পঢ়িম আৰু লগতে এটা এটমৰ ভিতৰত ইলেক্ট্ৰন প্ৰটন এ নিউট্ৰন কেনেদৰে সজ্জিত হৈ থাকে আমি সেইবোৰ বিষয়ে ডিচকাছ কৰিম গতিকে চাইণ্টিষ্টসকলে ডেলটেনৰ এটমিক থিয়ৰিটো ওলোৱাৰ পিছত বিভিন্ন ধৰণৰ এক্সপেৰিমেণ্ট কৰিলে ডেলটেনে কৈছিলে যে এটা এটম হৈছে এটা পদাৰ্থৰ ক্ষুদ্ৰতম কণিকা কিন্তু তাৰ তেওঁৰ পিছত যিসকল ছাইণ্টিষ্টে এক্সপেৰিমেণ্ট কৰিলে তেওঁলোকে প্ৰুভ কৰিলে এইটো কথা যে এটা এটম ক্ষুদ্ৰতম কণা নহয় তাৰ ভিতৰত কিছুমান পাৰ্টিকল সোমাই থাকে যোনবোৰ এটমতকৈও সৰু আৰু তাহাঁতক ছাব এটমিক পাৰ্টিকলছ বুলি কোৱা হয় আৰু সেই ছাব এটমিক পাৰ্টিকলবোৰৰ ভিতৰত পৰে ইলেক্ট্ৰন প্ৰটন এণ্ড নিউট্ৰন আমি ইয়াত এতিয়া ইলেক্ট্ৰন প্ৰটন আৰু নিউট্ৰন কি হয় সিহঁতৰ চাৰ্জ কিমান মাছ কিমান সেইবোৰৰ বিষয়ে চাওঁ আহা ফাৰ্ষ্ট হৈছে ইলেক্ট্ৰন ইলেক্ট্ৰন ৱাজ ডিচক'ভাৰ্ড বাই জে জে থমছন যিহেতু থমছনে ইলেক্ট্ৰনটো ডিছকভাৰ কৰিছিলে ইট ইজ ৰিপ্ৰেজেণ্টেড এজ ই ইয়াৰ ওপৰত এটা নিগেটিভ চাৰ্জ থাকে ইয়াৰ কাৰণটো হৈছে যে ইলেক্ট্ৰন নে এটা নিগেটিভলি চাৰ্জ পাৰ্টিকল ইয়াৰ চাৰ্জ হৈছে মাইনাছ ওৱান সেইকাৰণে ইয়াক যেতিয়া ৰিপ্ৰেজেণ্ট কৰা হয় ইয়াৰ ওপৰত এটা নিগেটিভ চাইন দিয়া হয় আৰু এটা ইলেক্ট্ৰনৰ মাছ হৈছে নাইন পইণ্ট ওৱান ওৱান ইন্টু টেন টুটি পাৰ মাইনাছ থাৰ্টি ওৱান কে জি হুইচ ইজ নেগলিজিবল অৰ্থাৎ এই মাছটোক আমি নগন্য হিচাপে ধৰিব পাৰোঁ মাইনাছ থাৰ্টি ওৱান তাৰমানে এই মাছটো প্ৰায় নাই বুলিয়ে ক'ব পৰা যায় সেই সেইবাবে ইয়াত লিখা হৈছে হুইচ ইজ নেগলিজিবল ইয়াৰ পিছতে আহিলে প্ৰটন প্ৰটন ৱাজ ডিছকভাৰ্ড বাই গ'ল্ড ষ্টেইন গ'ল্ড ষ্টেইনে প্ৰট'ন ডিচক'ভাৰ কৰিছিলে ইট ইজ ৰিপ্ৰেজেণ্টেড এজ পি পজিটিভ পজিটিভ চাইনটো দিয়া হৈছে বিকজ এইটো এটা পজিটিভলি চাৰ্জ পাৰ্টিকল ইয়াৰ চাৰ্জ হৈছে প্লাছ ওৱান সেইবাবে ইয়াক যেতিয়া ৰিপ্ৰেজেণ্ট কৰা হয় পি ইৰ ওপৰত এটা পজিটিভ চাইন দিয়া হয় দেন দ্য মাছ অফ এ প্ৰটন ইজ ওৱান পইণ্ট ছিক্স ছেভেন টু ছিক্স ইণ্টু টেন টুটিপাৰ মাইনাছ টুৱেণ্টি ছেভেন কে জি ইয়াত আছিলে টেন টিপাৰ মাইনাছ থাৰ্টি ওৱান যোনটো নগন্য ইয়াৰ তুলনাত ইয়াৰ মাছটো অলপ বেছি প্ৰটনৰ মাছ অলপ বেছি আৰু ইয়াৰ ভেলু হৈছে ওৱান পইণ্ট ছিক্স ছেভেন টু ছিক্স ইন্টু টেন টুটি পাৰ মাইনাছ টুৱেণ্টি ছেভেন কে জি নেক্সট হ'ল নিউট্ৰন নিউট্ৰন ইজ ডিছকভাৰ্ড বাই জেমছ ছেডৱিক ছেডৱিকে নিউট্ৰন ডিছকভাৰ কৰিছিলে আৰু ইয়াৰ চাৰ্জ নাইন নিউট্ৰনৰ নিউট্ৰন হৈছে এটা চাৰ্জলেছ পাৰ্টিকেল আৰু ইয়াৰ মাছ হৈছে ওৱান পইণ্ট ছিক্স ছেভেন ফ'ৰ নাইন ইন্টু টেন টুটি পাৰ মাইনাছ টুৱেণ্টি ছেভেন কেজি হুইচ ইজ অলম'ষ্ট ইকুৱেল টু দ্য মাছ অফ অ প্ৰট'ন আমি প্ৰটনৰ মাছটো পাইছিলোঁ আৰু প্ৰটনৰ মাছৰ লগত এই মাছটো প্ৰায় সমানেই ইট ইজ ৰিপ্ৰেজেণ্টেড এজ এন ইয়াৰ ওপৰত একো নাই বিকজ এইটো এটা চাৰ্জলেছ কোৱান্টিটি সেইবাবে ইয়াক ৰিপ্ৰেজেণ্ট কৰা হয় চিম্পলী এন এনেৰে ছাইণ্টিষ্টসকলে বিভিন্ন ধৰণৰ এক্সপেৰিমেণ্ট কৰি গম পালে যে এটা এটমৰ ভিতৰত এটা পজিটিভলি চাৰ্জ কোৱাণ্টিটি থাকে যোনটোক প্ৰটন বুলি কোৱা হয় এটা নিগেটিভলি চাৰ্জ কোৱাণ্টিটি থাকে যোনটোক কোৱা হয় ইলেক্ট্ৰন আৰু এটা চাৰ্জডেজ কোৱাণ্টিটি থাকে যোনটোক কোৱা হয় নিউট্ৰন ইলেক্ট্ৰনৰ মাজটো নগণ্য প্ৰটন আৰু নিউট্ৰনৰ মাছটো অলপ বেছি ইলেক্ট্ৰনতকৈ বেছি যথেষ্ট বেছি ইলেক্ট্ৰনতকৈ তাৰপিছত তেওঁলোকে ভাবিলে যে ইলেক্ট্ৰন প্ৰট'ন নিউট্ৰনটো থাকে কিন্তু এতিয়া কেনেকৈ থাকে কেনেদৰে সজ্জিত হৈ থাকে সেইটো কথাও জানিব লাগিব গতিকে তেওঁলোকে বিভিন্ন ধৰণৰ মডেল আগবঢ়ালে তেওঁলোকে বিভিন্ন ধৰণৰ এক্সপেৰিমেণ্ট কৰিলে আৰু তাৰপিছত সেই এক্সপেৰিমেণ্টবোৰবোৰৰ ওপৰত ডিপেণ্ড কৰি বিভিন্ন মডেল আগবঢ়ালে আৰু ফাৰ্ষ্ট মডেলটো আগবঢ়াইছিলে জে জে থমছনে আৰু থমছনৰ এটমিক মডেলটো প্ৰায় এই ধৰণৰ তেওঁক কৈছিলে যে এটা এটম মোৰ ভিতৰত এটা পজিটিভ স্পেয়াৰ থাকে এটা এটম হৈছে এটা পজিটিভ স্পেয়াৰ আৰু তাৰ ভিতৰত ইলেক্ট্ৰনবোৰ এম্বেডেড হৈ থাকে ঠিক তেনেদৰে যেনেদৰে এটা ৱাটাৰমেলনৰ ক্ষেত্ৰত যোনখিনি ৰেড ৰেড এডেবল আমি যোনখিনি আমি খাব পাৰোঁ সেই সেইখিনিক তেওঁ পজিটিভ চাৰ্জৰ লগত তুলনা কৰিছিলে আৰু তাৰ ভিতৰত যোনবোৰ গুটি থাকে সেইবোৰক তেওঁ নিগেটিভ চাৰ্জ অৰ্থাৎ ইলেক্ট্ৰনৰ লগত তুলনা কৰিছিলে গতিকে থমচনে কৈছিল যে এটা এটমৰ ভিতৰত যোনখিনি পজিটিভ চাৰ্জ কোৱাণ্টিটি অৰ্থাৎ যোনখিনি প্ৰট'ন সেইখিনি ডিষ্ট্ৰিবিউট হৈ থাকে গোটেই এটমটোৰ ভিতৰত ডিষ্ট্ৰিবিউট হৈ থাকে যেনেদৰে এটা ৱাটাৰমেলনত ৰেড এডিবল পাৰ্টটো ডিষ্ট্ৰিবিউট হৈ থাকে আৰু তাৰ ভিতৰত নিগেটিভ চাৰ্জবোৰ এনেদৰে থাকে যি যিদৰে সেই ৰেড এডিবল পাৰ্টবিলাকত গুটিবোৰ যোনটো ৱাটাৰমেলনৰ গুটিবোৰ যেনেদৰে সিঁচৰি থৈ থাকে তেনেদৰে ইয়াত ইলেক্ট্ৰনবোৰ হিঁচৰি থৈ থাকে চ' একৰ্ডিং টু হিজ মডেল এণ্ড এটম কনচিষ্ট অফ এ পজিটিভলি চাৰ্জ ফেয়াৰ এণ্ড দ্য ইলেক্ট্ৰনছ আৰ এম্বেডেড ইন ইট দি নিগেটিভ এণ্ড দি পজিটিভ চাৰ্জেছ আৰ ইকুৱেল ইন মেগনিটিউড চ' দি এটম এজ এ হোল ইজ ইলেক্ট্ৰিকেলি নিউট্ৰেল আৰু তেওঁ নেক্সট কি ক'লে যে এটা এটমৰ ভিতৰত যোনখিনি পজিটিভ চাৰ্জ কোৱান্টিটি থাকে যোনখিনি নিগেটিভ চাৰ্জ কোৱান্টিটি থাকে সেইখিনিৰ মানটো সমান আৰু সেইবাবে ইটোৱে সিটোক বেলেঞ্চ কৰে আৰু এটা এটম এজ এ হোল কি হয় সি ইলেক্ট্ৰিকেলি নিউট্ৰেল হয় থমছনৰ এটমিক মডেলটোক থমছনছ প্লাম্পোডিং মডেল বুলিও জনা যায় কিন্তু তেওঁৰ এটমিক মডেলটো এচেপ্টেড নহ'ল বিকজ তেওঁৰ পিছতেই ৰাডাৰফৰ্ডে এটমিক ষ্ট্ৰাকচাৰৰ কাৰণে আৰু এটা মডেল আগবঢ়াইছিলে তেওঁৰ এটমিক মডেলটো আগবঢ়াইছিলে আৰু থমছনৰ মডেলে তেওঁৰ ৰাডাৰফোৰ্ডৰ এটমিক মডেলটোৰ কিছুমান কথা এক্সপ্লেইন কৰিব নোৱাৰিলে আৰু সেইবাবে থমছনৰ যোনটো এটমিক মডেল আছিলে সেইটো সফল নহ'ল ছ' আমি এতিয়া ৰাডাৰফোৰ্ডৰ এট'মিক মডেলটো চাওঁ ৰাডাৰফৰ্ডৰ এট'মিক মডেলটো যেতিয়া ডেভেলপ হৈছিলে তেওঁ তাৰ কাৰণে এক্সপেৰিমেণ্ট এটা কৰিছিলে আৰু সেই এক্সপেৰিমেণ্টটোক ৰাডাৰফোৰ্ডছ আলফা পাৰ্টিকলছ কেটাৰিং এক্সপেৰিমেণ্ট বুলি জনা যায় বিকজ তেওঁ তাত আলফা পাৰ্টিকলছ ইউজ কৰিছিল আলফা পাৰ্টিকলছ ৰেডিঅ' এক্টিভ এলিমেণ্টৰ পৰা ওলায় আৰু আলফা পাৰ্টিকলছ আৰ প্ৰডিউচ ইন আলফা ৰেডিঅ' এক্টিভ টিকে এণ্ড দে আৰ আইডেণ্টিকেল টু হিলিয়াম ফ'ৰ নিউক্লিয়াছ ছ' তাৰ কাৰণে তেওঁ ৰেডিয়াম এলিমেণ্টটো ইউজ কৰিছিলে ৰেডিয়াম এটা ৰেডিঅ' এক্টিভ এলিমেণ্ট ই আলফা ৰেজ এমিট কৰে দেন তেওঁ এটা এখন শ্লিট লৈছিলে আৰু তেওঁ এটা চাৰ্কুলাৰ জিংক ছালফাইড কটিং ইউজ কৰিছিলে তেওঁ জিংক ছালফাইড এইটো কাৰণেই ইউজ কৰিছিলে বিকজ যেতিয়া জিংক ছালফাইডত আলফা পাৰ্টিকলছে খুন্দা মাৰে তেতিয়া এটা পোহৰ দেখা যায় গতিকে আলফা পাৰ্টিকলে যোনডোখৰতে খুন্দা মাৰিব তাত এটা পোহৰ দেখা যাব গতিকে কোনডোখৰত আলফা পাৰ্টিকলটোৱে খুন্দা মাৰিছে সেইটো জনাত সুবিধা হ'ব তাৰপিছত তেওঁ এখন থিন গ'ল ফইল লৈছিলে বহুত থিন গ'ল্ড ফইল লৈছিলে আৰু তেওঁৰ এক্সপেৰিমেণ্টটোত কি হৈছিলে তেওঁ এই ৰেডিয়ামৰ পৰা আলফা পাৰ্টিকলছ এমিট হৈ শ্লিটৰ মাজেদি গৈ এই গ'ল ফইলত পৰিছিলে আৰু তেওঁ মন কৰিছিলে যে বেছিভাগ আলফা পাৰ্টিকল এই থিন গ'ল্ড ফইলখনৰ মাজেদি আনডিফ্লেক্টেড হৈ অৰ্থাৎ পোনে পোনে পাৰ হৈ গৈছিলে বা পাৰ হৈ ইয়াত খুন্দা মাৰিছিলে তাৰে কিছু সংখ্যক বহুত কিছুসংখ্যক স্মল এংগলছৰ স্মল এংগলছৰ থ্ৰু মানে ডিফ্লেক্ট হৈছিলে অলপ অলপ এংগল কৰি তাহাঁতি ডিফ্লেক্ট হৈছিলে আৰু তাৰে খুব কম সংখ্যক কি হৈছিলে যে নাইণ্টি ডিগ্ৰীতকৈ বেছি এংগল কৰি তাহাঁতি উভতি আহিছিলে আৰু এনেকুৱা পজিশ্যনত খুন্দা মাৰিছিলে গতিকে তেওঁৰ এক্সপেৰিমেণ্টটোৰ ৰিজাল্টসমূহ এনেধৰণৰ মষ্ট অফ দি ফাষ্ট মুভিং আলফা পাৰ্টিকলছ আলফা পাৰ্টিকলবোৰ বহুত ফাষ্ট মুভিং হয় সেইবাবে ইয়াত লিখা হৈছে ফাষ্ট মুভিং আলফা পাৰ্টিকলছ পাছে ষ্ট্ৰেইট থ্ৰ' দ্য গ'ল্ড ফইল ছাম অফ দি আলফা পাৰ্টিকলছ ৱে আৰ ডিফ্লেক্টেড বাই স্মল এংগলছ ভেৰি ফিউ অনলি ওৱান এন টুৱেলভ থাউজেণ্ড পাৰ্টিকলছ ৱে আৰ ডিফ্লেক্টেড বেক ডেট ইজ থ্ৰো এন এংগল গ্ৰেটাৰ দেন নাইণ্টি ডিগ্ৰী আৰু এই ৰিজাল্টবোৰৰ ওপৰত বেচ কৰি তেওঁক কনক্লুজনটো এনেকৈ দিছিলে ছিন্স ম'ষ্ট অফ দি আলফা পাৰ্টিকলছ পাষ্ট থ্ৰু দি ফইল আনডিফ্লেক্টেড দেৰ মাষ্ট বি ছাফিচিয়েণ্ট এমটি স্পেচ উইডিন দি এটম মই কৈছিলোঁ যে আলফা পাৰ্টিকলবোৰ কি হ'ল মেক্সিমাম সেই গ'ল্ড ফল্ডৰ মাজেৰে আনডিফ্লেক্টেড হৈ পাৰ হৈ গৈছিল গতিকে এইটো তেতিয়াহে পচিবল যেতিয়া এটমটোৰ ভিতৰত ছাফিচিয়েণ্ট ফ্ৰী স্পেচ থাকিব এমটি স্পেচ থাকিব দেন ছেকেণ্ড পইণ্টটো কৈছিলে আলফা পাৰ্টিকলছ আৰ পজিটিভলি চাৰ্জ পাৰ্টিকলছ ছিন ফিউ আলফা পাৰ্টিকলছ আৰ ডিফ্লেক্টেড ফ্ৰম দেয়াৰ পাথ ইট মিনছ ডেট দি পজিটিভ চাৰ্জ অফ দি এটম অকুপাইজ ভেৰি লিটিল স্পেচ ইয়াত কি কৈছে যে আলফা পাৰ্টিকলবোৰ পজিটিভলি চাৰ্জ পাৰ্টিকল হয় আৰু খুব কম সংখ্যক আলফা পাৰ্টিকল কি হৈছিলে ডিফ্লেক্ট হৈছিলে থ্ৰু স্মল এংগলছ গতিকে এটা এটমৰ ভিতৰত যোনখিনি পজিটিভ চাৰ্জ থাকিব যোনটো প্ৰট'নছৰ কাৰণে হয় প্ৰটন প্ৰটনছবিলাক পজিটিভলি চাৰ্জ পাৰ্টিকল গতিকে এটমৰ ভিতৰত যোন প্ৰটন যোনখিনি পজিটিভ চাৰ্জ পাৰ্টিকল থাকিব সেইবিলাকে কি হ'ব ভেৰি লিটিল স্পেচ অকুপাই কৰিব বহুত স্পেচ অকুপাই কৰিলে বহুত সংখ্যক ডিফ্লেক্ট হ'লহেঁতেন পজিটিভ চাৰ্জ আলফা পাৰ্টিকল পজিটিভ চাৰ্জ প্ৰট'ন গতিকে বহুত সংখ্যকক সিহঁতি ডিফ্লেক্ট কৰিলেহেঁতেন কিন্তু যিহেতু খুব কম সংখ্যক ডিফ্লেক্ট হৈছে গতিকে সেই পজিটিভ চাৰ্জটোৱে বহুত কম ঠাই আগুৰি থাকিব এটমটোৰ ভিতৰত তেওঁ এইটো কথা ক্লিয়াৰ হ'ল দেন থাৰ্ড পইণ্টটো তেওঁ ক'লে ছিনছ ভেৰি ফিউ আলফা পাৰ্টিকেলছ ৱাৰ ডিফ্লেক্টেড বেক এণ্ড দে আৰ হেভি পাৰ্টিকলচ দিছ কুড বি ডিফ্লেক্টেড বেক অনলি ৱেন দে ষ্ট্ৰাইক চাম হেভিয়াৰ বডি ইনচাইড দি এটম আকৌ তেওঁৰ এক্সপেৰিমেণ্টত পাইছিলে যে খুব কম সংখ্যক আলফা পাৰ্টিকল ডিফ্লেক্ট বেক হৈ গৈছিলে নাইণ্টি ডিগ্ৰীতকৈ বেছি এংগল কৰি তাহাঁতি ঘূৰি আহিছিলে আৰু আলফা পাৰ্টিকলবোৰ হেভি পাৰ্টিকলছ হয় তাহাঁতৰ হিলিয়াম ফ'ৰ নিউক্লিয়াছৰ লগত মিল আছে ঠিক আছে তাহাঁতৰ মাছ ফ'ৰ মানে গতিকে সিহঁতি হেভি পাৰ্টিকল হয় তাহাঁতক যদি ডিফ্লেক্ট কৰিবলৈ হৈছে গতিকে এনেকুৱা এটা বস্তুহে ডিফ্লেক্ট কৰিব পাৰিব যোনটো বহুত হেভি হয় অৰ্থাৎ যোনখিনি পজিটিভলি চাৰ্জ স্মল আগ ঠাই আগুৰি থাকে বুলি যে কোৱা হৈছিলে ইয়াত সেই স্মল ঠাই আগুৰি থকা বস্তুটো কি হ'ব লাগিব হেভি হ'ব লাগিব তেতিয়াহে সিহঁতি আলফা পাৰ্টিকলবোৰ ডিফ্লেক্ট কৰিব পাৰিব তাহাঁতি ড ডিফ্লেক্ট পেক কৰিব পাৰিব নাইণ্টি ডিগ্ৰীতকৈ বেছি এংগল কৰি আকৌ পঠিয়াই দিব পাৰিব দাছ ইট ৱাজ ফাউণ্ড ডেট অল দি পজিটিভ চাৰ্জ এণ্ড দি মাছ অফ দি গ'ল্ড এটম ৱেৰ কনচেনট্ৰেটেড ইন এ ভেৰি স্মল ভলিউম উইডিন দি এটম গতিকে যিখন তেওঁ গ'ল্ড ফইল যে ইউজ কৰিছিলে সেইখনতো বহুত গ'ল্ড এটমেৰে ফৰ্ম হ'ব গতিকে সেই এটমখিনিৰ ভিতৰত যোনখিনি পজিটিভ পজিটিভ চাৰ্জ যোনখিনি থাকিব আৰু যোনখিনি পজিটিভ চাৰ্জৰ মাছ থাকিব সেইখিনি বহুত এটা স্মল ভলিউমত কনচেনট্ৰেটেড হৈ থাকিব তাহাঁতৰ মাছটো বহুত বেছি হ'ব আৰু গোটেই এটেমটোৰ মেক্সিমাম মাছ সেই স্মল ভলিউমটোতে কনচেনট্ৰেটেড হৈ থাকিব তেওঁ এইটো কথা গম পাইছিল অন দি বেচিছ অফ দিছ এক্সপেৰিমেণ্ট ৰাডাৰ ফৰ্ড পুড ফৰৱাৰ্ড দ্য নিউক্লিয়াৰ মডেল অফ এন এটম এজ ফ'ল'ছ দেৰ ইজ এ পজিটিভলি চাৰ্জ ফেয়াৰ ইন এন এটম কল্ড দ্য নিউক্লিয়াছ নিয়াৰলি অল দ্য মাছ অফ এন এটম ৰিচাইডছ ইন দ্য নিউক্লিয়াছ নিউক্লিয়া যোনটো পজিটিভ চাৰ্জ এটা স্মল ভলিউম থাকিব বুলি কৈছিলোঁ সেই স্মল ভলিউমটোক তেওঁ নিউক্লিয়াছ নাম দিছিলে আৰু তেওঁ কৈছিলে যে এটমটোৰ মেক্সিমাম মাছ অলমষ্ট অল দ্য মাছ কি হ'ব সেই স্মল ভলিউমটোত কনচেনট্ৰেটেড হৈ থাকিব দেন দ্য ইলেক্ট্ৰনছ ৰিভলভ এৰাউণ্ড দ্য নিউক্লিয়াছ ইন ৱেল ডিফাইণ্ড অৰবিটছ তাৰপিছত তেওঁ কৈছিলে যোনখিনি নিগেটিভলি চাৰ্জ ইলেক্ট্ৰনছ থাকিব সেই ইলেক্ট্ৰনবোৰে নিউক্লিয়াছটোৰ চাৰিওফালে কিছুমান অৰবিটত কিছুমান ৱেল ডিফাইণ্ড অৰবিটত ৰিভল্ভ কৰি থাকিব ঘূৰি থাকিব তাহাঁতি থাৰ্ড পইণ্টটো হ'ল দি চাইজ অফ দ্য নিউক্লিয়াছ ইজ ভেৰী স্মল এজ কম্পেয়াৰ্ড টু দ্য চাইজ অফ দি এটম এটমটোৰ ছাইজৰ তুলনাত নিউক্লিয়াছৰ ছাইজটো বহুত সৰু এটা এটমৰ ক্ষেত্ৰত ৰাডাফ'ৰ্ডৰ মডেলটো এইদৰে বাখ্যা কৰিব পাৰি এটা পজিটিভ চাৰ্জ নিউক্লিয়াছ থাকিব পজিটিভলি চাৰ্জ নিউক্লিয়াছ আৰু তাৰ ভলিউমটো বহুত সৰু হ'ব আৰু গোটেই এটমটোৰ মষ্ট অফ দ্য মাছ এই ইয়াতে কনচেনট্ৰেটেড হৈ থাকিব তেন ইলেক্ট্ৰনবোৰ অৰবিটত কিছুমান ৱেল ডিফাইন অৰবিটত এনেকৈ ৰিভল্ভ কৰি থাকিব তাৰপিছত বহুত ফ্ৰী স্পেচ থাকিব এটমটোৰ ভিতৰত সেইবাবে আলফা ৰেজ যেতিয়া আহিব যেতিয়া ফাষ্ট মুভিং আলফা ৰেবোৰ আহিব তেতিয়া কি হ'ব যে মষ্ট অফ দি আলফা পাৰ্টিকল এনেকৈ আনডিফ্লেক্টেড হৈ গুচি যাব আৰু খুব কম সংখ্যক যেতিয়া ইয়াৰ নিউক্লিয়াছৰ ওচৰেদি যাব তেতিয়া কি হ'ব যে ইহঁতি খুব কম এংগল কৰি ডিফ্লেক্ট হৈ যাব বিকজ আলফা পাৰ্টিকলো পজিটিভলি চাৰ্জ নিউক্লিয়াছো পজিটিভলি চাৰ্জ দেন এই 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 যেতিয়া পজিটিভলি চাৰ্জটোত যেতিয়া খুন্দা মাৰিব আলফা পাৰ্টিকলে তেতিয়া নাইণ্টি ডিগ্ৰীতকৈ বেছি এংগল কৰি ইহঁতি এনেকৈ ঘূৰি যাব যিহেতু ইয়াৰ ভলিউমটো বহুত সৰু গতিকে খুব কম সংখ্যক আলফা পাৰ্টিকলেহে এনেকৈ ঘূৰি যাব পাৰিব নাইণ্টি ডিগ্ৰীতকৈ বেছি এংগল কৰি আৰু এইটো হৈছে স্কেটাৰিং অফ আলফা পাৰ্টিকলছ বাই এন বাই চিংগল এটম এণ্ড ফ্ৰম দি ডেটা হি কেলকুলেটেড ডেট দি ৰেডিয়াছ অফ দি এটম ইজ এবাউট টেন ফাইভ টাইমছ গ্ৰেটাৰ দেন দি ৰেডিয়াছ অফ দি নিউক্লিয়াছ এটা নিউক্লিয়াছৰ ৰেডিয়াছটো এটা এটমৰ নিউক্লিয়াছতকৈ টেন টুটি পই ফাইভ টাইমছ সৰু বুলি তেওঁ কেলকুলেট কৰি উলিয়ালে